দেশৰ বাচক বনিয়া শিল্পীয়ে সুৰৰ মায়াজাল ৰচিব খেৰকটীয়া নদীৰ পাৰত। নদীৰ পাৰৰ নৈসৰ্গিক পৰিৱেশত অনুষ্ঠিত হ'ব মাজুলী সংগীত মহোৎসৱ। মাজুলী মিউজিক ফেষ্টিভেল উপলক্ষে এতিয়া যুদ্ধংদেহী প্ৰস্তুতি খেৰকটীয়া নদীৰ পাৰত। মাজুলীৰ জেংৰাইমুখৰ বৰপুমুৱা গাঁৱৰ এই খেৰকটীয়া নদীৰ পাৰতেই পোন প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব মিউজিক ফেষ্টিভেল। অহা 15 নৱেম্বৰৰ পৰা 3 দিনীয়াকৈ মিউজিক ফেষ্টিভেল অনুষ্ঠিত হ'ব এই খেৰকটীয়া নদীৰ পাৰত। সংগীতৰ মাধ্যমেৰে মাজুলী বচোৱাৰ আহ্বান জনাব শতাধিক শিল্পীয়ে। দেশৰ বিভিন্ন প্ৰান্তৰ লগতে চুবুৰীয়া ৰাষ্ট্ৰৰ পৰা অহা প্ৰতিথজহা সংগীতজ্ঞই ভাগ ল'ব মাজুলী মিউজিক ফেষ্টিভেলত। প্ৰথমবাৰৰ বাবে মাজুলীত 15, 16 আৰু 17 নৱেম্বৰত জেংৰাইমুখ এই বৰপুমা অঞ্চলত আমি কৰিব চেষ্টা কৰিছোঁ। চ' এই মিউজিক ফেষ্টিভেলৰ জৰিয়তে আমি বাহিৰৰ বিভিন্ন গ্ল'বেল টুৰিষ্টক এটা ইনভাইট কৰিছোঁ আৰু লগতে আমাৰ লোকেল আৰ্ট এণ্ড কালচাৰ সেইখিনিক প্ৰমোট কৰিব চেষ্টা কৰিছোঁ। এই মিউজিক ফেষ্টিভেলৰ জৰিয়তে মাজুলীৰ ভৌগোলিক সুৰক্ষাৰ দাবী তোলাৰ লগতে মাজুলীৰ কলা সংস্কৃতি, খাদ্যাভ্যাস তথা গ্ৰাম্য পৰ্যটনক আগুৱাই নিয়াৰ পৰিকল্পনা কৰিছে জেংৰাইমুখৰ কেইজনমান উদীয়মান যুৱকে। চ' এই অনুষ্ঠানৰ থ্ৰু দি পেলাই আমি চবকে জনাব বিচাৰোঁ কি এনেকুৱা এটা জেগা আছে অসমত, আপোনালোকে আহক, অনুভৱ কৰক, কেনে মিচিং কালচাৰৰ বস্তুটো চাওক, ইয়াতে কেনেকৈ চলি আছে, ইয়াৰ খোৱা চোৱাখিনি টেষ্ট কৰিবলৈ আহক ইয়াতে। ইতিমধ্যেই খেৰকটীয়া নদীৰ এই নৈসৰ্গিক পৰিৱেশত পৰ্যটকসকলক থাকিবলৈ বা মিউজিক ফেষ্টিভেলত অংশগ্ৰহণ কৰিবলৈ অহা লোকসকলক নৈশ যাপনৰ বাবে এইদৰে আটক ধুনীয়াকৈ সজোৱা হৈছে চাংঘৰ। এই চাংঘৰত জনগোষ্ঠীয় খাদ্য সম্ভাৰৰ জুতি লৈ আপুনিও বিভোৰ হৈ পৰিব পাৰিব মাজুলী মিউজিক ফেষ্টিভেলত। আৰু এই প্ৰচেষ্টাৰ দ্বাৰাই মানে মাজুলীৰ যি কলা সংস্কৃতি আছে ইয়াক এক নতুন মাত্ৰা প্ৰদান কৰিব বুলি মই ভাবোঁ, বিশেষকৈ পৰ্যটন ক্ষেত্ৰখনত। ইতিমধ্যে মাজুলী মিউজিক ফেষ্টিভেল নামেৰে এটি ন্যাস গঠন কৰি এই ফেষ্টিভেলৰ কাম কাজ চলাই গৈছে উদ্যমী যুৱকসকলে। উল্লেখযোগ্য যে বলিউডৰ জনপ্ৰিয় গীটাৰিষ্ট কল্যাণ বৰুৱা, জনপ্ৰিয় মিউজিক এৰেঞ্জাৰ যতীন শৰ্মাৰ অনুষ্ঠান হ'ব মাজুলী মিউজিক ফেষ্টিভেলৰ অন্যতম আকৰ্ষণ। আশা কৰিব পাৰি এনেধৰণৰ মহোৎসৱৰ জৰিয়তে মাজুলীৰ ভৌগোলিক সুৰক্ষাৰ লগতে গ্ৰাম্য পৰ্যটনে এক নতুন মাত্ৰা লাভ কৰিব। মাজুলীৰ পৰা মিতু খাটনিয়াৰ DY365।